नमस्कार बंधुসকল, रियल फैक्ट्स आसामत पुनर एटा नतुन भिडिओ हिता आपनलोकक स्वागतम जनाइसो। बंधुসকল, इतिमध्ये आपनलके ग्रेड 4 आरो ग्रेड 3 एग्जामत बहु संख्यक प्रार्थीये उत्तीर्ण होइसे, किन्तु आपनलके एतियाउ जदि किसुमान कथा लक्ष्य नकरे तेनहले आपनार जेतु पाबलगिया चाकरि आपनलके हेरुवाबलगा हबो पारे। जेतु सिलेक्शन प्रोसिडियर किसुमान क्राइटेरिया आसे बा कन्डिशन आसे, हे कन्डिशनखिनि आपनलके जदि फुलफिल करि राखे तेतियाहे आपनलके इयार पिसर पर्याय समूहत सफलते अवतीर्ण होइ फाइनल मेरिट लिस्ट आपनलोगर नाम आहिबो। गतिके आपनलोगे किसुमान कंडिशन आपनलोगर लगत जे हम कंडिशन आसे हेखिनि आपनलोगे फुलफिल करि राखिबो लागिबो। प्रथमते आमी आहिसु ग्रेड 4, ग्रेड 4 र आपनलोगे सिलेक्शन प्रोसिडियर आपनलोगे गम पाइसे जे इतिमध्ये रिटेन टेस्ट होइ गयसे आरो बाकी आसे इंटरव्यू बा ओरल टेस्ट। आपनलोगर 5 नम्बर ओरल टेस्ट होइबो। गतिके जे हकले आमी इतिमध्ये आमार चनेलत ओरल टेस्ट तत् केनेकुवा प्रश्न सुधिब आरु केनेधरणे उत्तर दिब बा रियल काटअप किमान जाब तार एनालाइसिस करि आमी भिडिओ प्रस्तुत करिछु। जी हकले नाइसो तेनलोके चाइ लब पारिब, मय डेस्क्रिप्शनत लिंक दि थैछु। किन्तु एतिया आपनलोके साबो इयात आपनलोके देखिसे कि आपनलोगर प्रथम कथा ओरिजिनल डकुमेन्ट आपनलोगक बिचारिब जे डकुमेन्ट भेरिफिकेशन हब। गतिके जी हकलर ए डकुमेन्ट हमु नाय तेनलोके एतिया क्लियर करि राखिले तेनलोगर बाबे सुविधा हब साकरि दुलवात। प्रथमते आपनलोके देखिसे सर्टिफिकेट अफ प्रूफ अफ एज, आपनलोगे हदाय एडमिट कार्ड SSLC एडमिट कार्ड बा एज प्रूफ और आपनर जे बार्थ सर्टिफिकेट एनेका धरनर आपनलोगे एज प्रूफ एखन राखिब। कास्ट सर्टिफिकेट OBC MOBC बा SC ST जार जार कास्ट सर्टिफिकेट आसे। एडुकेशनल क्वालिफिकेशन सर्टिफिकेट धरक यात HS पास बिचारिसिले बा SSLC बा 8 पास एनेका बिचारिसिले। आरो बहुते भाबि थाके जे 8 पास कैंडिडेट हकले बा जिखिनि मेट्रिक पास आसे तेलगे 8 पासत पास करिसे। जदि 8 पासर सर्टिफिकेट आमार हातत नै आमी कि करिम, आपनलके SSLC देखाले हबो जेहेतु इक्विवेलेंट तात लिखिसे 8 पास किनियो मेट्रिक पासर कैंडिडेट खिनियो 8 पासत फोर्थ गेटत दिबो पारिसिले। गुटिके तात कोनो कथा ना थाके। इयार पिसत जिखन EWS सर्टिफिकेट खन आपनलके जे 2022 सनर मार्चर पिसत आपनलके उलिवा हबो लागिबो बा आपनलके एप्लाई करते जिखन दिसिले केतिया एप्लाई होइसे मय पाहरि गइसो डेटतो। जदि हे एप्लाई करा डेट तो टाइम तो 2022 सन मार्चर पिसत होइसिले एप्लाई तने होला आपनलोगे हेखन EWS सर्टिफिकेटे काम करिवो। आरो PWD कैंडिडेट हकलर बारे PWD कैंडिडेट हकलेउ डिसेबिलिटी सर्टिफिकेट आपनलोगे राखिबो लागिवो। आरो आपनलोगे एखन सेल्फ डिक्लेरेशन फॉर्म A अंडर रूल्स 5 एखनो आपनलोगे फिल आप करিব লাগিব। জি হকল বিবাহিত দুজন কই অধিক সন্তান জন্ম দিব নয়, আপোনালোকে জানে অসম সরকার অধীন চাকরি কইলে হে আপোনাকে সেলফ ডিক্লেরেশন ফর্মখন পুরাব লাগিব। মই ডেসক্রিপশনত ফর্মখন দি থম, আপোনালোকে ডাউনলোড কৰি লব পাৰিব। জি হকল বিবাহিত বা অবিবাহিত সকলক পুরাব লৈ দিব পাৰে। হে সেলফ ডিক্লেরেশন ফর্মখন আপোনালোকে পুরাই নিব লাগিব আৰু দুজনত কই অধিক যে সন্তান আপোনালোকৰ নাই হেতু আপোনালোকে ডিক্লেরেশন দিব লাগিব। আৰু জি হকল এক্স সার্ভিসমেন তেওঁলোকে ডিসচার্জ সার্টিফিকেটখন লৈ যাব লাগিব লগত ডকুমেন্ট ভেরিফিকেশনত। आरो किसुमान आदार क्राइटेरिया आसे जि हकल केन्डिडेटे इतिमध्ये सरकारी चाकरी करि आसे तेओलुके हेड्स अफ द डिपार्टमेन्टर पुरा रेस्पेक्टिव HOD पुरा तेओलुके NOC सर्टिफिकेट बा नन जितु कय नो ऑब्जेक्शन सर्टिफिकेट हे NOC तेओलुके लगत निबो लागिबो। आरो कि होय जदि दुजन समान पार्टी थाके, समान नम्बर पुआ पार्टी थाके, धरक कोनोबा एजनर रिटेन टेस्टत 76 पाइसिले आरो ओरल टेस्टत तेओ पाले 3 मार्क्स आरो कोनोबा एजने 74 पाइसिले आरो ओरल टेस्टत पाइगल 5 नम्बर, अर्थात दुइजने हेखत गय समान मार्क्स पालेगे। एजने रिटेनत 2 नम्बर कम पाले आरो एजने ओरलत 2 नम्बर कम पाले ओरल टेस्टत आरो टोटल मार्क्स समान होय गले। एइ क्षेत्रत कि करिब पारे सरकारे जिजन पार्थिये रिटेन टेस्टत अधिक मार्क्स पाइसे तेक प्रिफारेन्स दिब पारे, नतुबा जदि दुइजन पार्थि ओरल आरो रिटेन टेस्टत समान समान नम्बर पाए दुइटाते समान पाइसे तेंते जिजनर बयक बेसि तेक बेसिकय प्राधान्य দিব। কিয়নো আমাৰ যিসমূহ অন্যান্য চাকৰি চৰকাৰী চাকৰি এই চাকৰিসমূহতো এই নীতি অৱলম্বন কৰে, যিজন পাৰ্টিৰ বয়স বেছি তেওঁক প্ৰাধান্য দিয়া দেখা যায়। কিয়নো তেওঁ চাকৰি পাবলৈ যিহেতু বয়স বেছি দিন নাথাকেগৈ, আনহাতে কম বয়সীয়া চাকৰি এজনৰ বয়স থকাৰ বাবে আৰু এপ্লাই কৰাৰ সুযোগ আহিব বুলি ধৰি লয়। গতিকে তেওঁক ইমান প্ৰাধান্য নিদিয়ে, যিজন বয়স বেছি তেওঁকে সমান মাৰ্কছ পালে প্ৰাধান্য দিয়ে। আৰু হয়তো ৰিটেন টেষ্টত বেছি পোৱাজনকো গুৰুত্ব দিব পাৰে। চৰকাৰে কি নীতি অৱলম্বন কৰিব এইটো সেই সময়ত চৰকাৰে ডিচিশ্যন ল'ব, সেই কমিটিয়ে ডিচিশ্যন ল'ব। যদি দুইটাতে সমান পোৱা ৰিটেন আৰু অৰেল টেষ্টত সমান পোৱা ওলাই যায় তেতিয়া এনেকুৱা বয়সৰ ওপৰত নিৰ্ভৰ কৰি চৰকাৰে
নিযুক্তি দিব। এইবাৰ থাৰ্ড গ্ৰেডলৈ আহিছোঁ। থাৰ্ড গ্ৰেডতো কিছুমান ক্ৰাইটেৰিয়া আছিলে, ইয়াতো একেই। আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে সেই যিসমূহ মই ক'লোঁ গ্ৰেড ফ'ৰত যিসমূহ চাৰ্টিফিকেট দৰকাৰ হৈছে, ইয়াতো একেই কেটেগৰিয়ে আছে। সেইখিনি আপোনালোকে নিজৰ লগত ৰাখিবই। বয়স সমান হ'লেও বা একে নম্বৰ পালেও, একে নম্বৰ পোৱা, সমান নম্বৰ পোৱা মানুহৰ ক্ষেত্ৰতো সেই একে নীতিয়ে অৱলম্বন কৰিব। আৰু ইয়াত এটা লিখিছে আফটাৰ দ্য ছিলেকশ্যন, লাষ্টৰ পইণ্টটো আপোনালোকে চাব। আফটাৰ দ্য ছিলেকশ্যন এলোকেশ্যন অফ ডিপাৰ্টমেণ্টছ পোষ্ট শ্বেল বি অন দ্য বেচিছ অফ দেয়াৰ মেৰিট এণ্ড পোষ্ট কেৰিং হায়াৰ গ্ৰেড পে। মানে যিসকল প্ৰাৰ্থী একেবাৰে মেৰিট লিষ্টৰ টপত থাকিব তেওঁলোকে অলপ হাই গ্ৰেড পেৰ জব পাব আৰু লাহে লাহে গ্ৰেড পে কমি আহিব। অৰ্থাৎ মেৰিট লিষ্টৰ অনুসৰি তেওঁলোকে পোষ্টসমূহো পাব। অৰ্থাৎ যিজন প্ৰাৰ্থী প্ৰথম এক নম্বৰত থাকিব, 13,500 যিহেতু গ্ৰেড, ঠিক গ্ৰেজুৱেট পোষ্টৰ এক নম্বৰত থাকিব, তেওঁ পোষ্টটো অলপ ভাল হ'ব। গতিকে পোষ্টসমূহৰ মৰ্যাদা মেৰিট লিষ্টৰ অনুসৰি হ'ব, অৰ্থাৎ শেষৰ ফালে অলপ কম গ্ৰেড পে হ'ব। হ'লেও আপোনালোকৰ কোনো কথা নাই, এনেকুৱা একো কথা নাই যে গ্ৰেড থ্ৰীৰ জববিলাক একেবাৰে শেষৰজনে অতি বেয়া চাকৰি এটা পাব, এনেকুৱা নহয়। সকলোবিলাক জবেই ভাল গ্ৰেড থ্ৰীৰ, যিহেতু গ্ৰেজুৱেট পোষ্ট। গতিকে গ্ৰেড থ্ৰীৰ গ্ৰেজুৱেট পোষ্টত পাছ কৰাখিনিয়ে গ্ৰেজুৱেট স্কেলেই পাব, আৰু হায়াৰ ছেকেণ্ডেৰী পাছৰ যিখিনি আছে সেইখিনি হায়াৰ ছেকেণ্ডেৰী যিটো মিনিমাম গ্ৰেড পে পাব। গতিকে দৰমহা আপোনাৰ সকলোৱে 25,000 ওপৰত থাকিব, যথেষ্ট ভাল চাকৰি পাব সকলোৱে। গতিকে তাক লৈ টেনশ্যন ল'ব লগা একো নাই, যি পষ্টে আপোনালোকে নাপাওক, মুঠতে আপোনালোকে 26,000ৰ ভিতৰত যাতে নিজৰ নামটো অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হয় সেইটোহে ডাঙৰ কথা। গতিকে সকলোৱে স্কিল টেষ্ট আৰু অৰেল টেষ্টসমূহৰ বাবে নিজক সময় দিয়ক আৰু নিজক ইম্প্ৰুভমেণ্ট কৰক, ইম্প্ৰুভ কৰক। আৰু অৰেল টেষ্ট কেনেকৈ অনুষ্ঠিত হয় বা অৰেল টেষ্টত কি কি প্ৰশ্ন সুধিব, কেনেদৰে সাৱধানতা হ'ব লাগিব কি কি কথাত, আৰু এনালাইচিছ কিমান, ৰিয়েল কাট অফ কিমান হ'ব পাৰে, তাৰো এনালাইচিছ মই ইতিমধ্যে পূৰ্বৰ ভিডিঅ'সমূহত কৰিছোঁ। মই ডেছক্ৰিপশ্যনতো লিংক দি থৈছোঁ, যিসকলে নাই চোৱা চাই ল'ব পাৰিব। আৰু যদি আপোনালোকৰ মনত এই সন্দৰ্ভত, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ সন্দৰ্ভত যিকোনো প্ৰশ্নৰ উদয় হৈছে আপোনালোকে কমেণ্টত জনাব পাৰিব। মই পুনৰ এটা নতুন ভিডিঅ' প্ৰস্তুত কৰি তাৰ সম্পৰ্কত জনাবলৈ চেষ্টা কৰিম। যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে যাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, আৰু যদি এই ভিডিঅ'টো চাই আপোনালোকে উপকৃত হৈছে বুলি ভাবে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।